সকলোকে স্বাগতম জানাইছো মোৰ চেনেলৰ নতুন এটা ভিডিঅলে। আজি যাবলৈ ওলাইছো বিশ্বনাথ ঘাটলে। তাতে থকা মন্দিৰে ভাগত আজি শৰাই ভাগ দিম বুলি ভাবিছো। আৰু এইয়া যোৱাৰ আগতে ঘৰত থকা থপনা ভাগ ধুনীয়াকৈ চাফা কৰি পূজা কৰি ললোঁ। আৰু আমি গৈ তাৰ পৰিৱেশটো আপোনালোকক দেখুৱাম, চাই থাকিব। খুব ধুনীয়া এটুকুৰা ঠাই, আপোনালোকে দেখিলে গম পাব। আৰু ভিডিঅ'টো শেষলৈকে চাব, আপোনালোকে ভাল পাব। আমি এতিয়া গৈ আছোঁ, পামেই আৰু, বেছি দূৰ নাই। এয়া হৈছে বিশ্বনাথ মন্দিৰৰ প্ৰৱেশ দুৱাৰ। আৰু বিশ্বনাথ ঘাটৰ এটা মানে মহত্ব আছে, সেইটো হ'ল এই বিশ্বনাথ ঘাটক গুপ্তকাশী বুলিও কয়। আৰু গুপ্তকাশী কিয় কয় আপোনালোকে ভিডিঅ'টো চাই থাকিলে গম পাব। এইয়া আমি পাইছোঁহি আৰু, এইয়া দেখিছেনে মন্দিৰ ওলাই আছে। এইয়া ৰাইট চাইডে হৈছে মেইন মন্দিৰ ভাগ। আমি এতিয়া প্ৰথমতে যাম চিধা, আপোনালোকক এই ভাগো দেখুৱাম, চাই থাকক ভিডিঅ'টো। মই কেতিয়াবাই ফলৰ শৰাই ভাগ দিম বুলি ভাবি থৈছিলোঁ ল'ৰাৰ হৈ, তাকে আজি মিলিলে কাৰণে আহিছোঁ দিবলৈ। আপোনালোকে চাবচোন পৰিৱেশটো ইমান ধুনীয়া, এইয়া দেখিছেনে। আৰু সেয়া সন্মুখত হৈছে ব্ৰহ্মপুত্ৰ, এয়া আমাৰ বাপেক পুতেক ৰখি চাই আছে। খুব ধুনীয়া লাগে ইয়ালৈ আহিলে, এয়া দেখিছেনে পৰিৱেশ কি ধুনীয়া। আৰু বলক এতিয়া আমি গৈ থাকোঁ। আৰু এয়া হৈছে আমি আজি শৰাই দিবলৈ অহা দেৱালয় ভাগ, এয়া জাগ্ৰত দেৱালয় বুলি কয়। আমি জাগ্ৰত দেৱালয় বুলিও কওঁ, কিছুমানে জাগ্ৰা দেৱালয় বুলিও কয়। এয়া দেখিছেনে খুব ধুনীয়া, আৰু ইয়ালৈ আহি সঁচাকৈ বৰ ভাল লাগে, মনটো পবিত্ৰ লাগে। আৰু এইয়া চাওকচোন, জাগ্ৰা শিৱ দেৱালয় লিখা আছে গেটতে। আমি এতিয়া সোমাই গৈছোঁ, আপোনালোকে চাই থাকক পৰিৱেশটো, খুব ভাল পাব চাই। ওম ধ্যায়ে নিত্যং মহে সংরজত গিরিনিভং চারু চন্দ্র বটং সংরত্ন কল্প জলাঙ্গম পরশুমিগ বরাহ ভিত্তি হস্তা প্রসন্নম ওম পদ্মসিনং সমন্ত্রাতে শ্রুত মমর গুণয়ো ব্যাঘ্রকৃতি বহনং। এইখিনিতে আপোনালোকক মই কেইষাৰমান কথা কওঁ। এয়া জাগ্ৰত দেৱালয় আৰু মন্দিৰ ভাগো হৈছে জাগ্ৰত, আমি বহুত প্ৰমাণ পাই থৈছোঁ। আপোনালোকৰ যদি কিবা মনোকামনা থাকে ইয়ালৈ আহি বাবাক জনাব, আপোনালোকৰ মনৰ কামনা পূৰ্ণ হ'ব। আৰু এই যে পূজাৰীজন দেখিছে, এখেত ইয়াত বহুত পুৰণা পূজাৰী, আমি বহুত বছৰৰ পৰা ইয়ালৈ আহি আছোঁ আৰু তেখেতৰ হতুৱাই পূজা কৰায়ে থাকোঁ আমি। আৰু ইমান ধুনীয়াকৈ পূজা ভাগ কৰে আৰু তেখেতৰ লগত কথা পাতিও খুব ভাল লাগে। আমি পূজা হৈ যোৱাৰ পাছত বহুত সময় বহি কথা পাতিলোঁ। আৰু সঁচাকৈ ইয়ালৈ আপোনালোক আহিবচোন, আহি পেলাই খুব ভাল পাব। কাৰোবাৰ যদি মন বেয়া লাগি থাকে ইয়ালৈ আহিব, আহি পেলাই চাকি এগছ লগাব, শৰাই দিব লাগিব বুলিও কথা নাই, চাকি এগছ লগাই ধুনীয়াকৈ সেৱা কৰি তেখেতৰ লগত কথা পাতিব। আমি বহুত সময় কথা পাতিলোঁ আৰু বিশ্বনাথ ঘাটৰ বিষয়ে কিবাকিবি সুধিলোঁ, গুপ্তকাশী কিয় কয় সেয়াও আমি সুধিলোঁ। আহকচোন তেনেহ'লে চাওঁ তেখেতেনো আমাক কি কি ক'লে। আমাৰ বিশ্বনাথত এতিয়া কিমানখন দেৱালয় আছে? বিশ্বনাথত 27খন দেৱালয় আছে, 27 দেৱালয় আৰু 9 কোটি শিৱলিংগ আছে, 1 কোটিৰে এজনা বিগ্ৰহ কম আছে। এয়া হৈছে জাগ্ৰা দেৱালয়, জাগ ধাতুৰ পৰা হৈছে। এয়া কোনো যতি বতি ব্ৰহ্মচাৰীয়ে পতা দেৱালয়। এয়া হৈছে গণেশৰ হেৰি, হাতীৰ, এইটো হাতীৰ ওপৰত, এইটো ওপৰত এখন খোলাম গাদী আছে, এই পেটৰ অংশটো আগলৈ আহি আছে, সন্মুখত সুৰ আছিলে, সুৰটো আমি শুনা মতে ব্ৰিটিছে ব্লাষ্ট কৰিছে বুলি শুনিছোঁ, হুইল কৰা আছে, এয়া আকৌ হুইল কৰা আছে, এয়া ব্লাষ্ট কৰিবৰ কাৰণে ফুটা কৰিছিলে, কিবা কাৰণত নোৱাৰিলে। আৰু ইয়াত শিৱলিংগ আছে, ইয়াত জুনিগীত আছে, কামাখ্যা আছে, আৰু তলতে এই লিংগ আছে, বহুত দ, ইয়াৰ পানীৰ লগত মিহলি আছে, পানী বাঢ়িলে এই দেৱালয়খনৰ তলে তলে নদীৰ লগত লিংগ আছে, এয়া চব ডুবি যায়, এয়া গোটেই পানী আমাৰ 5 দিন পূজা বন্ধ থাকে। আকৌ পানী যেতিয়া নদীত শুকাই যাব, এয়া পানীখিনি গোটেইখিনি তলেদি টানি লৈ গুচি যাব, নদীলৈ লৈ যায়। এইটো হৈছে জাগ্ৰা দেৱালয়ৰ মহিমা। হা, এইখন জাগ, ইয়াত দৈনন্দিন পূজা পাঠ হয়, ইয়াত ভোগ হয়, শৰাই হয়,
গুপ্তকাশী মানে বিশ্বনাথখনত ২৭ দেৱালয় আৰু ৯৯ শিৱ, এক কোটিলে এজনৰ বিগ্ৰহ কম আছে। গুপ্তকাশী কাৰণে গুপ্তকাশী এজনৰ বিগ্ৰহ শিৱই লুকুৱাই থোৱাৰ কাৰণে গুপ্তকাশী বুলি কয়। গুপ্তকাশী হল মানে এসময়ত এটা মানে বিবাদ আছে, কথিত আছে যে বিশ্বনাথ আৰু শিৱৰ মাজত, ব্ৰহ্মপুত্ৰ আৰু শিৱৰ মাজত এসময়ত এটা বিবাদ লাগিছিলে। এই কিবা নদী লৈ পেলাই ব্ৰহ্মপুত্ৰক মানে এই কোনোবা এজন দেৱতাই ক'লে এই পাহাৰটো উৰাই দিব, ভাঙি দিবলৈ ক'লে। ব্ৰহ্মপুত্ৰই বস্তুটো কণ্টেক্টত ল'লে, তেওঁ সেইদিনাখন নোৱাৰিলে, পিছদিনাখন তেওঁ এনেকৈ আহি পেলাই এনেকৈ এইটো ভাঙি দিব দৌলটো, শিৱ আমাৰ বিশ্বনাথৰ যিটো পানী বিশ্বনাথ তাৰ দৌলটো ভাঙি লৈ গুচি গ'ল, ভাঙি দিলে, নদীখন ইফালেদি গুচি গ'ল। তাৰপিছত বলিৰ পিতাক বান আহিল, বান আহি পেলাই তাত পূজা কৰিবলৈ ল'লে। এনেকৈ পূজা কৰোঁতে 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 হঠাৎ এনেই শিৱ সন্তুষ্ট হ'লে, বানক দেখা দিলে, বানে সুধিলে, শিৱই সুধিলে বান তোমাক কি লাগে। বানে ক'লে প্ৰভু মোক একো নালাগে, এখন কাশী কৰিবলৈ অনুমতি দিয়ক। শিৱই তথাস্তু বুলি ক'লে, সেই তথাস্তুটো আৰু মানে কাট নাযায়। তাৰপিছতে শিৱই দেখিলে যে সৰ্বনা আকৌ গুপ্ত কাশী হ'বই। এনেকৈ আকৌ বানক মাতিলে, বান আহিল, বানক সুধিলে, ক'লে যে বান তুমি এটা কাম কৰা, এই ব্ৰহ্মপুত্ৰৰ দক্ষিণফালে দি কিনাৰে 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 গৈ থাকা, গৈ থাকিলে তুমি ইয়াতে দুজন মুনি পাবা। দুজন মুনিয়ে ধ্যান কৰি আছে দক্ষিণফালে চাই, বাহুৱে বাহুৱে লগালগি কৰি। এই মুনিজনক সুধিব, ক'বা তেওঁ কাশী পাতি দিব, কেতিয়া পাতি দিব তেওঁ ক'ব। এনেকৈ গৈ গৈ পিছদিনাখন গৈ পেলাই তেওঁ তেজপুৰৰ ৰাজধানীৰ পৰা গৈ পেলাই সেইখিনি পালেগৈ। পাই পেলাই দেখে যে দুজন মুনিয়ে সঁচাকৈ ধ্যান কৰি আছে, এজন নাম কুমুদ, সিজন নাম কৈষ্ণৱ, কুমুদ আৰু কৈষ্ণৱ মুনি। গৈ মুনিটোৰ ওচৰত গৈ পেলাই বানে গৈ পেলাই সুধি আছে, কুত্ৰকাশী কুত্ৰকাশী বুলি সুধি আছে। হঠাৎ মুনিজনৰ ধ্যান ভংগ হ'ল, ধ্যান ভংগ হৈ পেলাই মুনি পটককৈ দুই মুনিয়ে হাত দাঙি কৰিলে, গুপ্তকাশী বুলি ক'লে। গুপ্তকাশী বুলি কোৱাৰ লগে লগত ইয়াৰ পৰা এজনা শিলাখণ্ড এই সিপাৰে, নদীৰ সিপাৰে গুচি গ'ল। গ'ল তাত গৈ পেলাই কৰিলে, তাৰপিছত শিৱ ইয়াত ধ্যানত আছিলে, এই বিশ্বনাথ পানী বিশ্বনাথত। শিৱই দেখিলে যে মুনিটোৱে মোক বহুত অপমান কৰিলে, মোৰ ভৰিত বানাৰচন নিচিনা ভুল ভাল ভাল কৰিলে, তাৰ পৰা তেওঁ মোক বঞ্চিত কৰিলে। দুই মিনি খাও দিলে, শিলা হৈ থাকিবলৈ ক'লে। দুই মিনি বহি থকাৰ পৰা এইফালৰ পৰা পাথৰ হৈ হৈ আহিছে। এইখিনি বাৰতে বানক মাতি নিছে, বানক বুলি পেলাই ক'লে, বোলে এই বৰ দুষ্টমণি, ইহঁতে খাওহে দিলে, উদ্ধাৰ কেতিয়া হ'ব এতিয়া সুধি লোৱা। এতিয়া বানে বহু কাবৌ কোকালি কৰি সৰুতে সৰুতে দুই মুনি আকৌ ক'লে যে সত্য আকৌ ঘূৰি আহিব লাগিব, সপ্তম ৰেচৰ যুদ্ধ হ'ব, গোটেই ব্ৰহ্মপুত্ৰখন তেজৰাইব, সাতধাৰ পানী ইফালে যাব, বাকীখিনি সিফালে যাব, সাতধাৰ পানী, তিনিধাৰ পানী বীৰভদ্ৰ সাপত বন্দী হৈ আছে, বীৰভদ্ৰ আগৰ বীৰভদ্ৰ হ'ব, আৰু চাৰিধাৰ তেজৰ পানী হৈ পেলাই মুনিদ্বয় ভৰি স্পৰ্শ কৰে, দুই মুনি আগৰ মুনি হ'ব। আৰু এই বীৰভদ্ৰৰ হৈছে, বীৰভদ্ৰটো হৈছে এইটো দক্ষযজ্ঞৰ কাহিনীটো আছে। দক্ষযজ্ঞত যেতিয়া সতীয়ে প্ৰাণ ত্যাগ কৰিলে, তেতিয়া শিৱৰ বৰ খং, শিৱৰ যজ্ঞলৈ নিমন্ত্ৰণ নাই, শিৱ যোৱা নাছিলে, তেওঁ ধ্যানত আছিলে, তেতিয়া গম পালে যে মানে হেৰি সতীয়ে মানে কুণ্ডত পৰিব, যজ্ঞ কুণ্ডত পৰিব, প্ৰাণ ত্যাগ কৰিলে। তাৰপিছতে শিৱই কি কৰিলে, তাৰ পৰা গৈ পেলাই দক্ষযজ্ঞৰ নিমন্ত্ৰণৰ কাৰণে তেওঁ দক্ষযজ্ঞলৈ গৈ পেলাই কুণ্ডত হাতটো সোমাই, যজ্ঞ কুণ্ডত হাতটো সোমাই সতীৰ দেহটো কাণত লৈ একেৰাহ মানে গোটেই ত্ৰিভুৱন ঘূৰি আছে। এনে ঘূৰি থাকোঁতে থাকোঁতে হেৰি বৰ অস্বস্তিত পৰিল, দেৱতাসকল বহুত অস্বস্তিত পৰিছে যে আমাৰ পৰম ব্ৰহ্মাই যদি এনেকুৱা হয় দেশৰ কাম নচলিব। এনেকৈ তেওঁ পৰম ব্ৰহ্মাই আটাইখিনি মিলি পেলাই বিষ্ণুক আৰাধনা কৰিলে, বিষ্ণু আহিল, বিষ্ণুৱে আহি পেলাই ক'লে যে প্ৰভুসকল কওক কিয় মাতিছে। তেতিয়া কথাটো ক'লে, কওঁতে তেতিয়া ক'লে যে আপুনি যেতিয়া ক'তো যাব নালাগে, আপুনি এজেগাত বহি লওক, বহি লৈ পেলাই শিৱ সতীৰ খালি দেহৰ অংশটো মানে সতীৰ মৃতদেহটো কাটি যাব লাগে। এনেকৈ বিষ্ণুৱে এইটো আৰম্ভ কৰিলে কথা, কাটো এনেকৈ দেহটো কাটিলে, ৫১ পিচ হৈছে, ৫১ পিচ, ৫১ পিচ হৈছে, শিলাখণ্ড হৈছে। এই অলপমান পৰি গ'ল পাকিস্তানত, অলপমান পৰি গ'ল বাংলাদেশত, অলপমান পৰি গ'ল ভাৰতত, অলপমান পৰি গ'ল এটা পৰি গ'ল চীনত, আৰু এটা হৈছে আমাৰ কামাখ্যা। তাৰপিছত শিৱ শান্ত হ'ল, শান্ত হ'ল হৈ পেলাই তেওঁ ধ্যানত বহি ধ্যান কৰি থাকোঁতে হঠাৎ দক্ষৰ ওপৰত খং উঠি তেওঁ মানে জতাৰ পৰা, জতাৰ এটা পাৰ্ট টানি পেলাই খুব জোৰে লদি মাৰি দিছে। ইয়াৰ পৰা তাৰ পৰা এজন বীৰৰ জন্ম হৈছে, বীৰজনে জন্ম হৈ শিৱক সুধিছে, প্ৰভু মোক মাতিছে। তেতিয়া কৈছে কোনো কথা নক'বা, তুমি আগতে দক্ষ নিগণ্ঠ কানি মোৰ ওচৰত আনা। তাৰপিছতে তেতিয়া বীৰজনে কৈছে যে মই দক্ষৰ ডিঙি কাটিব নোৱাৰোঁ, দক্ষ ইমান সহজতা নহয়, দক্ষক আপোনাক সব দেৱতা মিলি বৰদান দি থোৱা আছে। তাৰপিছত শিৱই সেইটো কথা জানে, আকৌ তেওঁ পৰম ব্ৰহ্ম শিৱই যে তাক ৰেডি হ'বলৈ ক'লে, তেওঁ নমস্কাৰ কৰি আছে, তেওঁ গোটেই পাৱাৰটো তেওঁ সোমোৱাই দিলে, তাৰপিছত দক্ষ ডিঙিটো কাটিলেগৈ। সেই বীৰজনে আছিলে এই বীৰভদ্ৰ, তেওঁ শিৱৰ জতাৰ পৰা জন্ম, কাৰণে তেওঁ বিয়া নকৰালে, সেইকাৰণে তেওঁৰ আন এটা নাম বৰলা। এইয়া হৈছে বৰলা শিল, এইয়া ৰঙা ৰঙা হৈ থকা শিলটো দেখিছে নহয়, এইটো হৈছে বৰলা শিল। পূজাৰীজনে যে কৈছিল শিৱৰ জতাৰ পৰা জন্ম হৈছে বীৰভদ্ৰ, এয়ে হৈছে বৰলা শিলেই হৈছে বীৰভদ্ৰ। তেওঁ সাপত পৰি শিল হ'ল, তেখেতে বিয়া নাপাতিলে, সেইকাৰণে বৰলা হৈ থকাৰ কাৰণে বৰলা শিল বুলি কয়। আৰু এই শিলটোৰ এটা মহত্ব আছে যে নদীত যিমানেই পানী নাবাঢ়ক কিয় এই শিলটো কেতিয়াও ডুব নাযায় বুলি কয়। আৰু এই শিলটো হেনো যেতিয়া ডুব যাব তেতিয়া হেনো গোটেই অসমখনেই পানী হৈ যাব।
এতিয়া আমি যাবলৈ ওলাইছো নদীৰ মাজলে আৰু কেলে গৈ আছো আপোনালোকে ভিডিওটো চাই থাকিব তেতিয়া গম পাব। ধুনীয়া লাগিছে। এইয়া বৰলা হিল। আমি গৈ আছো এই দ্বীপটোলে। দ্বীপটোৰ নাম হৈছে উমা টুমুনি আৰু তাতে কেইবাটাও মন্দিৰ আছে আৰু এইয়া দেখিছেনে টিঙৰ চালি দি থোৱা মন্দিৰভাগ, এয়া হৈছে পানী বিশ্বনাথ। আমি তালৈকে গৈ আছোঁ চাকি জ্বলাবলৈ। এয়া আমি মন্দিৰভাগ আহি পালোহি। এই মন্দিৰভাগ ছমাহ পানীৰ তলত থাকে আৰু ছমাহ ওপৰত। বাৰিষা কালত ইয়াত পূৰা পানী হৈ যায় কাৰণে পানীৰ তলত থাকে আৰু খৰালি এতিয়া পানী কমি যোৱাৰ কাৰণে মন্দিৰভাগ ওলাই যায়। আৰু এয়া মন্দিৰভাগ ওলোৱাৰ পিছত ধুনীয়াকৈ চালি দি পেলাই ইয়াতে ধুনীয়াকৈ পূজা কৰিব পৰা ব্যৱস্থা কৰি দিয়ে। এই ইয়াৰ গাঁতটো দেখিছে নহয়, ইয়াৰ ভিতৰতে আছে পানী বিশ্বনাথ বাবা। আপোনালোকে ইয়াত সেৱা কৰিব। এই মন্দিৰভাগৰ মান্যতা আছে যে ইয়াত যদি কোনোবাই নিজৰ মনৰ কামনা লৈ আহি ইয়াত সেৱা কৰে, বাবাই সেই মনৰ কামনা পূৰ্ণ কৰে। আপোনালোক সকলোৱে ইয়াত সেৱা কৰক। পানীৰ মাজত থকাৰ কাৰণে এই মন্দিৰভাগক পানী বিশ্বনাথ বুলি কয়। এয়া আমি আহিলোঁ, ধুনীয়াকৈ চাকি বাতি লগালোঁ, আপোনালোককো দেখুৱালোঁ, আপোনালোকে সেৱা কৰিব। এয়া হৈছে মন্দিৰৰ বাহিৰৰ ভাগ আৰু চাওকচোন পৰিৱেশটো ইমান ধুনীয়া, দেখিছেনে? আৰু আপোনালোকক ইয়াতে মই কথা এষাৰ কওঁ, ইয়াত পিকনিকৰ সময়ত বহুত দূৰ দূৰণিৰ পৰা পিকনিক খাবলৈও মানুহ ইয়ালৈ আহে। ধুনীয়াকৈ দিনটো ইয়াত কটাব পাৰে আৰু বহুত কেইখন দেৱালয় আছে, সেয়া আপোনালোকে চাব পাৰে আৰু নদীৰ কিনাৰতে পিকনিকো খাব পাৰে। চাওকচোন ইমান ধুনীয়া পৰিৱেশ। এয়া চাওকচোন এইবিলাক শিলত থকা আৰ্হিবিলাক, এইখিনিয়ে প্ৰমাণ কৰে যে ইয়াত আগতে এভাগ মন্দিৰ আছিল। চাওকচোন কি ধুনীয়া পৰিৱেশ। আমি এতিয়া গৈ আছোঁ দ্বীপটোলৈ আৰু তাত গৈ আপোনালোকক দেখুৱাম পৰিৱেশটো, চাই থাকক। ভিডিঅ' কৰাত ব্যস্ত নিজৰ নিজৰ। এইফালে আছে ফুকপ্ৰেছৰ দেৱালয়, বলক চাওঁগে। গৈ আছোঁ আমি আৰু এগৰাকী চিনি পাইছে নাই বাৰু, আমাৰ ইউটিউবাৰ অনিন্দিতা বৰুৱা। লৈ য'ত ত'ত ভৰি নিদিবা, নাপায়। অঁ এইয়া আমাৰ পোহৰ, কি দেখুৱাই আছে, কি দেখিলা? মন্দিৰ নমো দেখিলা? এইয়া শুক্ৰেশ্বৰ দেৱালয়। ইয়াতে হেনো এসময়ত পাণ্ডৱে পাখা খেলিছিলে, আমাৰ আইতা ককাহঁতে কৈছিলে আমাক। চাওকচোন ইমান ধুনীয়া পৰিৱেশ, বাৰিষাত আৰু ভাল লাগিব, গোটেই পানী হৈ থাকিব চাৰিওপিনে। চাওকচোন পৰিৱেশটো বৰ ধুনীয়া, আপোনালোক আহিব ইয়ালৈ বিশ্বনাথ ঘাটলৈ। আমি উমা টুমুনিৰ পৰা এতিয়া আকৌ এইপাৰলৈ আহিলোঁ। এতিয়া বলক আপোনালোকক দেখাওঁ বিশ্বনাথৰ মেইন মন্দিৰ। এয়া হৈছে বিশ্বনাথৰ মেইন মন্দিৰভাগ। ৰ'ব আপোনালোকক ভালকৈ দেখুৱাওঁ। এয়া হৈছে মেইন মন্দিৰভাগ। আচলতে বিশ্বনাথ ঘাটৰ গোটেই মন্দিৰখিনি একেদিনাই দেখুওৱাৰ সম্ভৱ নহয়, বহুতখিনি থাকি গ'ল, মই অলপহে আপোনালোকক দেখুৱাব পাৰিলোঁ। আকৌ কেতিয়াবা আহিলে আপোনালোকক আকৌ মই গোটেইখিনি দেখুৱাম। আৰু আজিৰ ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে কমেণ্ট কৰি জনাব, ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব। আজিলৈ আহিছোঁ, বাই বাই।